বৰাকত গ্ৰামত অতি ভয়াবহ বান পৰিস্থিতি প্ৰতিখন নৈ উপনৈ বৈছে বিপদ সীমাৰ ওপৰেৰে প্ৰকৃতিৰ সংহাৰ নেৰানেপৰা বৰষুণত মহাসাগৰ সদৃশ পৰিৱেশ কালৰূপী বানত কক বকাইছে কাছাৰৰ জনতাই এছডিআরএফ আৰু এনডিআরএফৰ জোৱানে দিনে নিশাই চলাইছে উদ্ধাৰ কাৰ্য ৰাজপথ নহয় যেন এখন কোবাল নৈহে বিদ্যালয় চিকিৎসালয় সকলো পানীৰ তলত এবুকু পানী ফালি চিকিৎসালয়লৈ ৰোগ দেখুৱাব যাবলগীয়া অৱস্থা নাওখনে একমাত্ৰ আশা ভৰসা বৰাক নৈৰ বিভীষিকাত ত্ৰস্তমান নৈ পৰীয়া এখনৰ পাছত আনখন ঘৰ জাহ গৈছে বৰাকৰ বুকুত হুৰাহুৰে খহিছে গৰা হাইলাকান্দিৰ নৈপৰীয়া আতংকিত ঘৰ দুৱাৰ এৰি আশ্ৰয় লৈছে নিৰাপদ স্থানত সংশ্লিষ্ট বিভাগৰ ওপৰত তীব্ৰ ক্ষোভ নৈপৰীয়াৰ ফ্লাড কন্ট্ৰলৰ দুৰ্নীতিৰ কাৰণে আজকে আমাৰ এইখানে নহ'লে 50 থেকে 60 পৰিবাৰৰ মানুহ ক্ষতিগ্ৰস্ত হতে হৈছে উনার বাড়িঘর নদীতে বিলীন হয়ে গেছে যদি ফ্লাড কন্ট্রোল ওদের কাজটা সঠিকভাবে করত তাহলে আজকে আমাদের এই ভাই বোনদের ঘর হারা হতে হতো না প্রকান্ড গসকাটি খহনিয়া প্রতিরোধর চেষ্টা এফালর পড়া উখ উখ গস কাটিছে বৈদ্যুতিক করতেরে করিমগঞ্জর উদয়পুর অঞ্চলের দৃশ্য এয়া বরাক নৈয়ে লৈছে কাল রূপ নৈপৰীয়াক ৰক্ষা কৰিবলৈ জলসম্পদ বিভাগৰ এতিয়া শেষ ভৰসা কৰতখনে অতি বিপদ সংকুলভাৱে খহিছে গৰা এইটো বড় বড় গছ নিয়ে একদিনে যেভাৱে বৃষ্টি পৰছে এই বৃষ্টিয়ে তো আৰু বাংগাৰ মানে আৰু ইয়াটা বাঢ়াই দিছে বানৰ বাবে বিএছএফৰ কেম্প স্থানান্তৰিত ভাৰত বাংলাদেশক বিভক্ত কৰা কুচিয়ারা নৈ উফন্দি উঠিছে সীমান্তর নিরাপত্তার দায়িত্ব থকা বিএসএফৰ কেম্পত সুমাইছে পানি পবানপুরত অবর্ণনীয় পরিস্থিতি রাবার বোটেরে সীমান্ত টহল জোয়ানর সীমান্ত চৌকি কুচিয়ারা নৈত পানি সম্পূর্ণরূপে বুড় গৈছে কিন্তু বিএসএফৰ জওয়ান সকলে কিন্তু ভারত মাতৃকার সেবার কারণে তেখেত সকলে ইয়াতেই থাকি পেলাই প্ৰকৃতিৰ ৰোষত এতিয়া বৰাক উপত্যকা পাহাৰত প্ৰবল ভূমিস্খলন ৰেল স্থলপথ যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন আবদ্ধ যাত্ৰীৰ হাহাকাৰ বৰাক এতিয়া যেন প্ৰলয় উপত্যকা ব্যুৰো ৰিপৰ্ট DY 365